ব্ৰাখি মই আভ্ৰা ভেটিবে মই জদা ঝুৰে ঝুৰে নিজৰে বাই নিগো নিগুলি ব্ৰল কাগাৰ কাগাৰ হয় জাপৰ পিয়া মাথানি গংগা প্ৰধানৰ প্ৰভাতৰ অৰুণৰ যদি অন্নাৰ পিছে প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনন্দ্ৰী জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰি উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ ছয়াময়া কাচোনেৰে কাছে প্ৰহেলিকাময়ী সমন আছে কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শৈলবালা দলে কস্তুৰী গন্ধা অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায় মোৰে জোহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা শুনো বহি বহি মই কাঞ্চনজংঘা ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা ৰূপান্তৰে দি আহি বৰণ সলাই হাঁহি মানৱীয়ে নাচেই ভাৰতৰ মঞ্চত যুগ কাল বাজনাৰে কৰি লৈ সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই সোণোৱালী ধূলা সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা অহৰহ আছে বৈ সুৰধুনী গংগা ময়ো উদাসী আছো কাঞ্চনজংঘা ডুগ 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 ডম্বৰু বাজে মোৰে চোতালোতে নিতে ত্ৰম্বক নাচে বাজে ৰুদ্ৰতাল নাচে মহাকাল অভিনৱ তাণ্ডৱ বিবিধ বিভংগ উলংগ বিলংগ উলংগ বিলংগ মুদ্রাত জ্বলি উঠে সৃষ্টির ইঙ্গিত ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত নয়নৰ দৃষ্টি আলোক বৃষ্টি মানৱৰ কল্পনা সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি অভিনৱ কৃষ্টি ডুক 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 ডম্বৰু বাজে সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে সৃষ্টিয়ে আদি সৃষ্টিয়ে অনাদি সৃষ্টিৰ চক্ৰ মন্থিত কৰি ঘূৰে প্ৰলয়ৰ তন্ত্ৰ সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি প্ৰলয়েই সৃষ্টিৰ যুগে যুগে মাতৃ জীবন জীবন মাথো অনন্ত জীবন স্ফুরন স্ফুরন মাথো অনন্ত স্ফুরন ঘূরন ঘূরন মাথো অনন্ত ঘূরন মরণেই আনি দিয়ে মহাখন জীবন ধ্বংস ধ্বংস কৌত ধ্বংস যে নাই ধ্বংসতে সৃষ্টিয়ে পাতনি পেলায় ঘোর প্রলয়ৰ তৰংগাঘাতত
জলদ ঘরখনত সৃষ্টির বিদ্যুৎ ইঙ্গিত জাগে, সৃষ্টির মেঘ রাগে সুগভীর গাজনি গাজে, সৃষ্টি সৃষ্টি বলি ডুগ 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 ডম্বরু বাজে, সরাসর সৃষ্টি অমৃত সংঘা, শুভলোকে হিময় কাঞ্চনজঙ্ঘা। মাটিত কিরণ পৰি যি ফুল ফুলায়, সৰিলে জহিলে সি মাটিলৈকে যায়, আলোকত সুৰভি মিলায়। মাটিৰ লগতে যি মাটি হৈ গ'ল, তাক জানো বিচাৰিলে পায়, বিস্মৃতিৰ গৰ্ভলৈ জিতি সোমায়। ভারতর মাটিতেই কত মাটি ফুটি উঠা, নব নব রূপ রস গন্ধ বর্ণ গান হল অবসান। মাটিতেই নিজকেই দিলে মিহলায়, খেলি মায়া ছায়াবাজি আৰু নাই নাই, কার আর কাপোৰ পেলায় অঙ্গ। বিস্মৃত কল্পৰ শেষ চকুলোৰ শেষ বনৰীয়া সুৰ, কপি কপি জাহ গ'ল আন্ধাৰৰ অন্তৰালত। পাহৰা যি সুৰ গ'ল শেষ কৰি পৃথিৱীৰ সাধু কথা, তাৰ কোনোবা অনন্তৰে ক্ষীণ প্ৰতিধ্বনি ৰ'ল ৰূপান্তৰত। মাথো জাগি ৰ'ল পৃথিৱীৰ মাটিৰ বুকুত, ছয়াময়া ছাঁ তাৰ মনত নপৰা অতীতৰ সপোনত। হাঁহিছিল মাতিছিল যি আদিম প্ৰাণীৰ গানে, পৃথিৱীত পুৱাই পুৱাই তাৰ দিন উকলিল, ল'লে সিও চিৰবিদায়। ডম্বৰু বাজিয়ে ৰ'ল মহাকালে নাচিলেহি বৰ বৰ তাণ্ডৱ, জাগে যত মহাকায় দৈত্য দানৱ। যক্ষ ৰক্ষকত অসুৰৰ সংঘ, বিভৎস উল্লাসে নাচে অভংগ। বৈশাচী কামনাই দেখুৱাই হুটা মুটা উৎকট ৰূপ, মুক্ত হল সৌন্দৰ্যৰ আদিম স্বৰূপ। জ্বলিল পৃথিৱী জুৰি কাম গন্ধি ধূপ, পৃথিৱীৰ প্ৰথম কলাই অংগৰ আভাস দিয়া কুদৰ্শন ভ্ৰূণ ৰূপে আহিল ওলাই, কলা সৃষ্টিৰ আদি পাতনি পেলায়। তামসিকতাৰ হল বিচিত্ৰ প্ৰকাশ, আখুৰীয় সভ্যতাৰ পাৰস্য বিলাস। দুৰন্ত কামনা য'ত নিষ্ঠুৰ বাসনা, শৃংখল বন্ধনহীনা। বজালেহি দানবীয়ে বৰ্বৰী বাণী, আঘাতত জনমিল সুৰ উন্মত্ত, ফুটন্ত ছন্দ ঝঞ্ঝাবৃত। ৰেখনি ৰেখনি উঠে দানবীয় বাজনাৰ, ঝংকাৰে গর্জে উঠে হুঙ্কার। জলে লিলিহান যজ্ঞ ভূগোল আলোখার, অসংযত তামসী তৃষ্ণার। ধূমাকীর্ণ করি জীবনৰ পারাপার, ক্ষণে ক্ষণে ঘটে মহামার। আপুনিয়ে হয় সার খার। তমসৰ আধাৰত ৰজসৰ পোহৰ পৰিল, দানৱীয় চেতনাত মেধাৰো বনিশাৰ। কল্পনাৰ নৱতম প্ৰভাত জাগিল, নৱসুৰে নৱতানে বাজনা বাজিল। অতীতে লুকুৱাৰে বুৰঞ্জীৰ পাত, হল পৃথিৱীৰ জীৱনৰ নৱসূত্ৰপাত। ইন্দ্ৰিয় তৃপ্তিৰ প্ৰচণ্ড সাধন, কল্পনাৰ পাহি মেল খালে অগণন। মেধা আৰু মনীষাৰ বিস্তাৰ প্ৰসাৰ, দানৱীয় আকাংক্ষা মহাদুৰ্নিবাৰ। আখুৰি সম্পদ লৈ লৰিল দানৱ, গঢ়িলে সভ্যতা জগতত অভিনৱ। স্বর্গে স্বর্গে যত দেবতার ত্রাস, খুনি অসুরর অট্টহাস। দূরে দূরে জাগে যত মানবর দল, সিহঁতৰ কল্পনাত স্বৰ্ণ কমল। সিহঁতৰ মনীষাত অভ্যুদয়িলে জ্যোতিষ্মান, নৱতম প্ৰভাতৰ দিব্যতম গান। অবসান পৃথিৱীৰ তামসী ৰাত্ৰি, গায়ত্ৰী
ছন্দ